Namaskar. Ya Hondiar, Druto Hongbat, Makripanzal Prasponke. Robonsok Manok Solihak Greptar, Possim Bongar Alipur Dwar or Prak on Hotel or Pra Greptar Korahos and Manok Solihak, Disport Hanat Ruzuwa Probonson or Gusorot Korahos and Greptar, Alfa Fadin or Kibirot, Bondi Manok Borgohai Kandot, Hangur Kaisel Jubokan or Nam. এবার মুখ খুলিছে মানক সলিহাৰ প্ৰেমিকা বুলি নাম চৰ্চিত হৈ থকা যুৱতী গৰাকীয়ে মানক সলিহাৰ লগত বৰ্তমান কোনো সম্পৰ্ক নাই দাবী কৰিছে পিংকি নামৰ যুৱতী গৰাকীয়ে প্ৰায় দুবছৰ পূৰ্বে সম্পৰ্ক ছেদ কৰাৰ তথ্য দৰং মহাবিদ্যালয়ত CIDৰ অভিযান নিযুক্তি প্ৰক্ৰিয়াত ভুৱা অনুসূচিত জাতিৰ প্ৰমাণপত্ৰ ব্যৱহাৰৰ অভিযোগ জেৰাৰ সন্মুখীন হৈছে মহাবিদ্যালয়খনৰ অৱসৰপ্ৰাপ্ত উপাধ্যক্ষ কিৰণ হালৈ অধ্যাপক টুম্পা পাল আৰু অৰ্চনা হালৈ অনুসূচিত জাতি পৰিষদে ৰুজু কৰা কুশলৰ ভিত্তিত অভিযান অসম কপুয়া ছাত্র নেতা অনিমেষ ভুঁয়া হত্যাকাণ্ডৰ পাঁচ অভিযুক্তক মুকলি গুৱাহাটী উচ্চ ন্যায়ালয়ৰ পৰা জামিন লাভৰ পাছত শনিবাৰে মুকলি আকাশৰ তললৈ আহিছে পাঁচোগৰাকী অভিযুক্ত ইতিমধ্যে আৰক্ষীৰ বাহনৰ খুন্দাত মৃত্যু হল মূল অভিযুক্ত নীৰজ দাস ওৰফে কোলা লৰাৰ বিগত প্ৰায় দুবছৰে যোৰহাট কেন্দ্ৰীয় কাৰাগাৰত বন্দী হৈ আছে বাৰগৰাকী অভিযুক্ত জামিন লাভ কৰা অভিযুক্তসকলৰ নাম মোহন দাস বিৰূপন দাস অকনি ওৰফে সঞ্জু দাস ৰাতুল দাস আৰু বিক্ৰম দাস বাকী কেইগৰাকী অভিযুক্তৰো জামিন লাভৰ পূৰ্ণ সম্ভাৱনা 2021 চনৰ 29 নৱেম্বৰত যোৰহাট চহৰত সংঘটিত হৈছিল এটো চাঞ্চল্যকৰ ঘটনা ঘটনাৰ তিনি মাহৰ ভিতৰতে আৰক্ষীয়ে দিছিল চাৰ্জ ছিট যোৰহাটৰ জিলা আৰু সত্ৰ ন্যায়াধীশৰ আদালতত চলা এই গোচৰৰ বিচাৰ প্ৰক্ৰিয়াত ইতিমধ্যে 64 গৰাকী লোকৰ সাক্ষ্য গ্ৰহণ কৰা হৈছে করিমগঞ্জত 7 কোটি টকাৰ হেৰইন জব্দ হেৰইন সহ গ্ৰেপ্তাৰ মিজোৰামৰ এগৰাকী যুৱতী 55টা চাবোনৰ বাকচত আনিছিল 700 গ্ৰাম হেৰইন 6 নং ৰাষ্ট্ৰ ঘাইপথৰ সৰগগোলাত চলিছিল আৰক্ষীৰ অভিযান টাটা ডিআই গোপনত বাহনত গোপন চেম্বাৰত বনাই কৰিছিল হেৰইন সৰবৰাহ এতিয়াও ৰহস্যৰ আৱৰ্তত অসম অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ ছাত্ৰ বৰ্ণিলৰ মৃত্যুৰ ঘটনা পৰিয়ালৰ লোকে এয়া পৰিকল্পিত হত্যাকাণ্ড বুলি অভিযোগ তোলাৰ বিপৰীতে দুৰ্ঘটনাত বৰ্ণিলৰ মৃত্যু হোৱা বুলি দাবী কৰিছে বাথৰিয়ে গুৱাহাটী মহানগৰীত কা বিৰোধী প্ৰতিবাদ মহানগৰীৰ দীঘলী পুখুৰীৰ সমীপৰ এনচিপি দলৰ কাৰ্যালয়ৰ বাকৰিত অৱস্থান ধৰ্মঘট কাৰ্যসূচীত নাগৰিকত্ব সংশোধনী আইন বিৰোধী সমন্বয় সমিতিয়ে সাব্যস্ত কৰিছে প্ৰতিবাদ ডঃ হীৰেণ গুহাৰ নেতৃত্বত এই অৱস্থান ধৰ্মঘট কাৰ্যসূচীত মাধ্যম বিতৰ্ক আৰু কাক লৈ পুনৰ নিজৰ স্থিতি স্পষ্ট কৰিলে অসম সাহিত্য সভাই কা আৰু মাধ্যমক লৈ কেবিনেটৰ সিদ্ধান্তৰ বিৰোধিতা অসম সাহিত্য সভাৰ কাৰো বিৰোধিতা সাহিত্য সভাৰ কাৰ বিৰুদ্ধে পুনৰ সৰব হৈছে আছো নিৰ্বাচন আহিলে কাক লৈ বিজেপিয়ে মেৰুকৰণৰ ৰাজনীতি কৰাৰ অভিযোগ কা বলবৎ হলে তীব্ৰ আন্দোলনৰ হুংকাৰ আছো সভাপতি উৎপল শৰ্মাৰ দুদিনীয়া সূচীৰে আজি সন্ধিয়া গুৱাহাটীত উপস্থিত হ'ব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী নিশা বিজেপিৰ কৰ কমিটিৰ বৈঠকত মিলিত হ'ব প্ৰধানমন্ত্ৰীগৰাকী প্ৰধানমন্ত্ৰীক আদৰিবলৈ সাজু হৈছে ৰাজ্যিক বিজেপি প্ৰধানমন্ত্ৰীৰ আগমনৰ পূৰ্বে মহানগৰীত তীব্ৰ যানজট মহানগৰীৰ মাজেৰে যোৱা 27 নং ৰাষ্ট্ৰীয় ঘাইপথত তীব্ৰ যানজট খানাপাৰাৰ পৰা জালুকবাৰী অভিমুখী পথত ঘণ্টাৰ পিছত ঘণ্টা ধৰি আবদ্ধ বহুকেইখন এম্বুলেন্স কাইলৈ খানাপাৰাত প্ৰধানমন্ত্ৰীয়ে সম্বোধন কৰিব বিশাল জনসভা খানাপাৰাৰ পৰা লোকসভা নিৰ্বাচনৰ ৰণডংকা বজাব প্ৰধানমন্ত্ৰীয়ে জনসভাত কেইবা হাজাৰ লোকৰ সমাগমৰ আশা বিজেপিৰ প্ৰধানমন্ত্ৰী মোদীক আদৰিবলৈ সাজু হৈছে খানাপাৰা সজাই পৰাই তোলা হৈছে খানাপাৰা পশু চিকিৎসা মহাবিদ্যালয়ৰ খেলপথাৰ খানাপাৰাৰ জনসভাস্থলীত লগোৱা হৈছে মোদীৰ সুবিশাল প্ৰতিচ্ছবি জনসমাগমৰ প্ৰতি লক্ষ্য ৰাখি ভাঙি দিয়া হৈছে খানাপাৰা খেলপথাৰৰ দেৱাল অসম ভ্ৰমণকালত প্ৰধানমন্ত্ৰীয়ে আৰম্ভ কৰিব মুঠ 11,599 কোটি টকাৰ প্ৰকল্প প্ৰধানমন্ত্ৰীয়ে স্থাপন কৰিব কেইবাটাও প্ৰকল্পৰ আধাৰশিলা মুকলি কৰিব বিশ্বনাথ চাৰিআলিৰ পৰা গহপুৰ সংযোগী আৰু দলবাৰীৰ পৰা জামুগুৰি সংযোগী চাৰিলেন যুক্ত পথ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে স্থাপন কৰিব মা কামাখ্যা দিব্যলোক পৰিযোজনা প্ৰকল্পৰ আধাৰশিলা এই প্ৰকল্প নিৰ্মাণৰ বাবে ধাৰ্য কৰা হৈছে 498 কোটি টকা প্ৰধানমন্ত্ৰীয়ে স্থাপন কৰিব লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰ সংযোগী পথৰ বহলীকৰণ প্ৰকল্পৰ আধাৰশিলা 358 কোটি টকা ব্যয়ৰ সাপেক্ষে নিৰ্মাণ হ'ব এই প্ৰকল্প অসমমালা 2.0 আঁচনিৰ অধীনত 38খন দলং নিৰ্মাণৰ লগতে 43টা পথৰ উন্নীতকৰণৰ কামৰো শুভাৰম্ভণি কৰিব প্ৰধানমন্ত্ৰীগৰাকীয়ে ইয়াৰ বাবে ব্যয় ধাৰ্য কৰা হৈছে 3,444 কোটি টকা নেহৰু ষ্টেডিয়ামক ফিফা মানৰ ফুটবল ষ্টেডিয়ামলৈ উন্নীতকৰণৰ আধাৰশিলাও স্থাপন কৰিব প্ৰধানমন্ত্ৰীগৰাকীয়ে 831 কোটি টকা ব্যয় সাপেক্ষে ৰূপায়ণ হ'ব এই প্ৰকল্প প্ৰধানমন্ত্ৰীয়ে স্থাপন কৰিব চন্দ্ৰপুৰ ষ্টেডিয়াম আৰু গুৱাহাটী চিকিৎসা মহাবিদ্যালয় আৰু হাস্পতালৰ আন্তঃগাঁথনি উন্নয়ন প্ৰকল্পৰ আধাৰশিলা চন্দ্ৰপুৰ ষ্টেডিয়ামৰ বাবে 300 কোটি টকা আৰু গুৱাহাটী চিকিৎসা মহাবিদ্যালয় আৰু হাস্পতালৰ আন্তঃগাঁথনিৰ উন্নয়ন প্ৰকল্পৰ বাবে 2,350 কোটি টকা ব্যয় ধাৰ্য প্ৰধানমন্ত্ৰীয়ে স্থাপন কৰিব করিমগঞ্জ চিকিৎসা মহাবিদ্যালয় আৰু ইউনিটি মলৰ আধাৰশিলা করিমগঞ্জ চিকিৎসা মহাবিদ্যালয় 578 কোটি টকা ব্যয় ধাৰ্য কৰাৰ লগতে 297 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ হ'ব ইউনিটি মল
প্রধানমন্ত্রী ভ্রমণক লৈ মহানগরীত পথ নির্দেশনা 17 আৰু 27 নং ৰাষ্ট্ৰীয় ঘাইপথত যানবাহন চলাচলত বাধ্যবাধকতা ঘাইপথ দুটাত মালবাহী বাহনৰ চলাচলত নিষেধাজ্ঞা শনিবাৰে দিনৰ 2 বজাৰ পৰা নিশা 11 বজালৈ দেওবাৰে পুৱা 4 বজাৰ পৰা সন্ধিয়া 6 বজালৈ এই নিৰ্দেশনা আজি কেইবাটাও পথত বাণিজ্যিক বাহনৰ চলাচলত নিষেধাজ্ঞা জিএছ ৰোড পঞ্জাৱাৰী ৰোড বিবৰুৱা ৰোড জিএনপি ৰোড এটি ৰোড ডিজি ৰোডত নিষেধাজ্ঞা দিনৰ 2 বজাৰ পৰা নিশা 10 বজালৈ বাণিজ্যিক বাহন চলাচলত নিষেধাজ্ঞা কালিৰ কেইবাটাও পথত বাণিজ্যিক বাহন চলাচলত নিষেধাজ্ঞা জিএছ ৰোড পঞ্জাৱাৰী ৰোড ছয়মাইল নাৰেংগী ৰোড ত্ৰিপুৰা ৰোড বেলতলা বজাৰ ৰোড বেলতলা বকেশ্বৰ ৰোডত নিষেধাজ্ঞা দেওবাৰে পুৱা 5 বজাৰ পৰা সন্ধিয়া 7 বজালৈ নিষেধাজ্ঞা অসম ভ্ৰমণৰ পূৰ্বে উৰিষ্যাত প্ৰধানমন্ত্ৰী সম্বলপুৰত ইণ্ডিয়ান ইনষ্টিটিউট অৱ মেনেজমেণ্টৰ স্থায়ী চৌহদ উদ্বোধন কৰিলে প্ৰধানমন্ত্ৰীগৰাকীয়ে এখন জনসভাও সম্বোধন কৰিলে তেখেতে আনফালে প্ৰধানমন্ত্ৰীক অসমলৈ উষ্ম আদৰণি জনোৱা হৈছে নগাঁৱৰ পৰা 2 সহস্ৰাধিক বাইক লৈ প্ৰধানমন্ত্ৰীক আদৰিবলৈ ৰাওনা হৈছে যুৱ মৰ্চাৰ সদস্য নগাঁও জিলা সভাপতিৰ সুন্দৰ শৰ্মাৰ নেতৃত্বত এই বাইক ৰেলী অসমত সন্মিলিত বিৰোধী ঐক্যৰ পৰা বাদ পৰাৰ পথত তৃণমূল কংগ্ৰেছ পশ্চিমবংগত আসনক লৈ মমতাৰ যুযুধান স্থিতিৰ পাছতে প্ৰতিক্ৰিয়া ভূপেন বৰাৰ বংগত তৃণমূল কংগ্ৰেছে আসন এৰি নিদিলে অসমতো নহয় আসনৰ বুজাবুজি ইণ্ডি এলায়েন্সক লৈ প্ৰতিক্ৰিয়া কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ ব্যক্তিগত স্বাৰ্থত একগোট হোৱাৰ বাবে বিৰোধী ঐক্য থানবাদ পোৱা বুলি কটাক্ষ কেন্দ্ৰীয় মন্ত্ৰীগৰাকীৰ প্ৰদেশ কংগ্ৰেছ সভাপতিৰ ভূপেন বৰাৰ মন্তব্যক গুৰুত্ব দিয়া নাই তৃণমূল কংগ্ৰেছৰ কৰিমগঞ্জ জিলা সভাপতিয়ে কেন্দ্ৰীয় কমিটিয়েহে চূড়ান্ত সিদ্ধান্ত ল'ব বুলি মন্তব্য জিলা সভাপতিৰ অধিবক্তা আব্দুল ৰচিদৰ আপ আৰু তৃণমূল কংগ্ৰেছে বিৰোধী ঐক্য মঞ্চ এৰা সন্দৰ্ভত প্ৰদ্যুৎ বৰদলৈৰ প্ৰতিক্ৰিয়া নিৰ্বাচনলৈ এতিয়াও বহু সময় বাকী আছে বিৰোধী ঐক্য মঞ্চই ভাল ফল প্ৰদৰ্শন কৰিব বুলি আশাবাদী সাংসদগৰাকীয়ে ইণ্ডি এলায়েন্সৰ সংঘাতক লৈ প্ৰতিক্ৰিয়া মন্ত্ৰী পীযুষ হাজৰিকাৰ ইণ্ডি এলায়েন্স ভাঙি টুকুৰা টুকুৰ হ'ব বুলি আমি আগতে কোৱা হৈছিল বুলি মন্তব্য কংগ্ৰেছে মুছলমানৰ বাহিৰে বেলেগক টিকট দিবই নোৱাৰে কটাক্ষ ইণ্ডি এলায়েন্সত চূড়ান্ত পৰ্যায়ত উঠিছে সংঘাত লোকসভা নিৰ্বাচনত কংগ্ৰেছে 40খন আসন পোৱাৰো সম্ভাৱনা নাই বুলি মন্তব্য মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীৰ মমতা বেনাৰ্জীক ভুল তথ্য দিয়াৰ অভিযোগ কংগ্ৰেছ নেতা জয়ৰাম ৰমেশৰ রাহুল গান্ধীর ভারত জোড়ো ন্যায় যাত্রা সমালোচনা করেছে মমতা ব্যানার্জী পশ্চিমবঙ্গে অহা ন্যায় যাত্রা বারাণসী বা এলাহাবাদ কিয় নগল প্রশ্ন মমতার যদি সাহস আছে বিজেপির যুঁজিবলে প্রত্যাহ্বানজনক লোকসভা নির্বাচনক লৈ আপর গুরুত্বপূর্ণ বৈঠক দিল্লির আপর কার্যালয়ত অনুষ্ঠিত হয়েছে বৈঠক উপস্থিত থাকে অসমৰ প্রদেশৰ 6 আপর নেতা বৈঠকত উপস্থিত থাকে অরবিন্দ কেজরিওয়াল লোকসভা নির্বাচনের সমষ্টিক লৈ আলোচনা হয়েছে বৈঠকত বিজেপিৰ পিতামহ লালকৃষ্ণ আদবানীলৈ দেশৰ সৰ্বোচ্চ সন্মান ভাৰত ৰত্ন বঁটাৰে বিভূষিত হৈছে লালকৃষ্ণ আদবানী বঁটা ঘোষণাৰ পাছতে আদবানীক শুভেচ্ছা জনাইছে প্ৰধানমন্ত্ৰীয়ে টুইটযোগে মোদীয়ে শ্বেয়াৰ কৰিছে আনন্দৰ বাৰ্তা 2015 চনত ভাৰতৰ দ্বিতীয় সৰ্বোচ্চ অসামৰিক সন্মান পদ্মবিভূষণ বঁটাৰে সন্মানিত হৈছে লালকৃষ্ণ আদবানী বিজেপিৰ অন্যতম প্ৰতিষ্ঠাপক সদস্য আদবানীয়ে 3 বাৰকৈ দলৰ সভাপতি হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল 1989 চনত প্ৰথমবাৰৰ বাবে লোকসভালৈ নিৰ্বাচিত হৈছিল আদবানী 15 ফেব্ৰুৱাৰীৰ ভিতৰত লোকসভা নিৰ্বাচনৰ সময়সূচী ঘোষণা কৰিবলৈ সাজু হৈছে নিৰ্বাচন আয়োগ ইয়াৰ পূৰ্বে অসমসহ বিভিন্ন ৰাজ্যৰ ভ্ৰমণসূচী সম্পন্ন কৰিব প্ৰধানমন্ত্ৰীয়ে অসমত 3টা পৰ্যায়ত লোকসভাৰ নিৰ্বাচন অনুষ্ঠিত হোৱাৰ সম্ভাৱনা আছে UCC গৃহীত কৰাৰ দিশে উত্তৰাখণ্ড কেবিনেট অহা সপ্তাহত উত্তৰাখণ্ডত গৃহীত হ'ব UCC ইতিমধ্যে বিশেষ কমিটিয়ে দাখিল কৰিছে প্ৰতিবেদন মুখ্যমন্ত্ৰী পুষ্কৰ সিং ধামীক দাখিল কৰা হৈছে প্ৰতিবেদন 6 ফেব্ৰুৱাৰীত সদনত দাখিল কৰা হ'ব খচৰা গুৱাহাটী উচ্চ ন্যায়ালয়ৰ নতুন মুখ্য ন্যায়াধীশ নিযুক্তি ৰাষ্ট্ৰপতিয়ে নিযুক্তি দিছে ন্যায়াধীশ বিজয় বিষ্ণইক ন্যায়াধীশ বিজয় বিষ্ণইক মুখ্য ন্যায়াধীশ হিচাপে নিযুক্তি দিয়া হৈছে বৰ্তমান ৰাজস্থান উচ্চ ন্যায়ালয়ত কৰ্তব্যৰত হৈ আছে ন্যায়াধীশ বিষ্ণই মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ ঘৰত দিল্লী আৰক্ষীৰ ক্ৰাইম ব্ৰাঞ্চৰ দল বিজেপিৰ বিৰুদ্ধে আপৰ বিধায়ক ক্ৰয় কৰিবলৈ চেষ্টা কৰাৰ অভিযোগ তুলিছিল আপে ঘটনা সন্দৰ্ভত সবিশেষ তথ্য ল'লে দিল্লী আৰক্ষীয়ে ঝাৰখণ্ডত উত্তাল ৰাজনীতিৰ যৱনিকা মুখ্যমন্ত্ৰীৰূপে শপথ ল'লে চম্পাই চৰেণে 5 ফেব্ৰুৱাৰীত হ'ব চম্পাই চৰেণৰ চৰকাৰৰ ফ্ল'ৰ টেষ্ট শপত লোৱাৰ পাছত 2 মন্ত্ৰীক লৈ প্ৰথমখন কেবিনেট 5 দিনৰ ঈদৰ জিম্মাত প্ৰাক্তন মুখ্যমন্ত্ৰী হেমন্ত চৰেণ মৰিগাঁৱৰ লাহৰীঘাটত ভয়ংকৰ দুৰ্ঘটনা লাহৰীঘাটৰ ৰজাগাধোৱাত পথ দুৰ্ঘটনাত থিতাতে নিহত হৈছে বাইক আৰোহী লাহৰীঘাটৰ ৰজাগাধোৱাত টাটা মেজিক আৰু বাইকৰ মুখামুখি সংঘৰ্ষত বাইক আৰোহীৰ থিতাতে মৃত্যু হৈছে ধুবুৰীৰ টামাৰহাট থানাৰ অন্তৰ্গত বাসন্তিপুৰত ভয়ংকৰ পথ দুৰ্ঘটনা নিৰ্মীয়মান ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হৈছে এইটো দুৰ্ঘটনা অভাৰলোড ডাম্পাৰে পিছফালৰ পৰা খুন্দি আছে আন এখন ডাম্পাৰক কথমতে প্ৰাণৰক্ষা পৰিছে চালক আৰু হেণ্ডিমেনক নগাঁৱৰ কঠিয়াতলীত পুৱতি নিশা ভয়ংকৰ পথ দুৰ্ঘটনা পথৰ কাষত ৰখাই থোৱা ডাম্পাৰত খুন্দা তীব্ৰবেগী বিলাসী বাহনৰ থিতাতে বিলাসী বাহনখনৰ নিহত চালকজন ঘন কুঁৱলীৰ বাবে দুৰ্ঘটনাটো সংঘটিত হয় বোকাখাতৰ বহিখোৱা চাপৰিত অগ্নিকাণ্ডত এখন ব্ৰইলাৰ মুৰ্গীৰ ফাৰ্মত সংঘটিত হয় স্থানীয় এখন বিয়াৰ পানী তোলা দলৰ কেইজনমান যুৱকে আনন্দতে আতচবাজি জ্বলাওঁতে ফটকা ফুটি জুই লাগে ব্ৰইলাৰ মুৰ্গীৰ ফাৰ্মত
সর্বগত গুরু দুজনৰ অমৰ সৃষ্টি দিহা নামেৰে বিশ্ব ৰেকৰ্ড গঢ়িছে 12000 আয়তীয়ে আয়তীৰ হৰি নামেৰে মুখৰিত হৈছে সর্বগ মিনি ষ্টেডিয়াম খুলতাল নাগাৰাৰ ধ্বনিৰে মুখৰিত হৈছে সর্বগৰ আকাশ বতা জিআইএছএ পুনম পাণ্ডে ভাইৰেল পুনম পাণ্ডেৰ এটা ভিডিঅ' সার্ভিকেল কেন্সাৰক লৈ সজাগতা বিয়পোৱাৰ বাবে অভিনেত্রী গৰাকীয়ে এই নাটক কৰাৰ দাবী কৰিছে কিন্তু ভিডিঅ' ভাইৰেল হোৱাৰ পাছতে তীব্ৰ সমালোচনাৰ সন্মুখীন হৈছে পুনম পৰিয়াবৰৰ মিছাৰ সমীপৰ ৰাষ্ট্ৰীয় ঘাইপথত ডকাইতি বাহন আগছে যাত্ৰাক ৰদৰে প্ৰহাৰ কৰিছে দুৰ্বৃত্তই মহিলাৰ আ অলংকাৰ কাহিনীৰ অপচেষ্টা কৰিছে দুৰ্বৃত্তৰ দলে গুৱাহাটীৰ আঠমঙলা খাই সৰু পথাৰলৈ উভতিছিল নৱদম্পতীসহ পাঁচজনীয়া দলটো এখন বেলেনো বাহনত আহিছিল দুৰ্বৃত্তৰ দল কলিয়াবৰৰ মিছা পাৰ হোৱাৰ পাছতে বেলেনো বাহনখনে আগভেটি ধৰে ইনোভা বাহনখনক ইনোভা বাহনৰ আৰোহীয়ে চিঞৰ বাখৰ কৰাত ওলাই আহে স্থানীয় লোক তাৰ পাছতে ঘটনাস্থলীৰ পৰা পলায়ন কৰে দুৰ্বৃত্তৰ দলে ৱালকুচি আৰক্ষীৰ জালত পৰিছে দুৰ্ধৰ্ষ চোৰ ধৃত চোৰটো কমল দাস গৃহস্থই বিয়া খাবলৈ যোৱাৰ সুযোগতে লুটিছিল সোণৰ অলংকাৰ আৰু নগদ ধন ৱালকুচিৰ হাতী সত্ৰত সংঘটিত হৈছিল চুৰিকাণ্ডৰ ঘটনা গোৱালপাৰা জিলাৰ কৃষ্ণাই আৰক্ষী থানাৰ অন্তৰ্গত খাৰদাং বজাৰত বন্য হোষ্টেল সন্ত্ৰাস বন্য হোষ্টেল জাকে অঞ্চলটোত প্ৰৱেশ কৰি এটা পৰিয়ালৰ বাসগৃহ ভাঙি লণ্ডভণ্ড কৰাৰ লগতে খাই তহিলং কৰিছে ধান আৰু চাউল যোৰহাটৰ পকামোৰা ফুকন আলিত পিঞ্জৰাবদ্ধ নাহৰ ফুটুকে যোৱা 25 জানুৱাৰীত একে স্থানতে পিঞ্জৰাবদ্ধ হৈছিল নাহৰ ফুটুকেটো সমীপৰ চাহবাগিচাত নাহৰ ফুটুকে প্ৰত্যক্ষ কৰিছিল একাংশই বন বিভাগৰ তৎপৰতাত পিঞ্জৰাবদ্ধ দ্বিতীয়টো নাহৰ ফুটুকে 15 নং ৰাষ্ট্ৰীয় ঘাইপথত প্ৰকাণ্ড গাঁত পথ মেৰামতি নকৰাৰ বাবে ৰাজ্য সাব্যস্ত কৰিছে প্ৰতিবাদ বিশ্বনাথ চাৰিআলিৰ কেবাগৰাই গাঁত 15 নং ৰাষ্ট্ৰীয় ঘাইপথত সৃষ্টি হোৱা প্ৰকাণ্ড গাঁতে জীয়াটো ভোগাইছে ৰাজ্যক শিৱসেনাৰ নেতাক গুলিয়াই হত্যা কৰাৰ অভিযোগত গ্ৰেপ্তাৰ মহাৰাষ্ট্ৰৰ বিজেপি বিধায়ক ধৃত বিজেপি বিধায়কগৰাকী হৈছে গণপত গাইকোৱাৰ বিধায়কগৰাকীৰ দুই সহযোগীকো কৰা হৈছে গ্ৰেপ্তাৰ মহাৰাষ্ট্ৰৰ উলহাছনগৰৰ হিল লাইন থানত সংঘটিত হৈছিল এই দুৰ্ঘটনা সোণাপুৰৰ সুৰংগত খহনীয়াৰ বাবে বোকাময় ৰাজপথ সুৰংগটো পুনৰ যাতায়াত সুচল কৰাৰ বাবে ব্যস্ত হৈ পৰা দেখা গ'ল মেঘালয় আৰক্ষীক চৰকাৰৰ বিৰুদ্ধে ক্ষোভ শৰণীয়া সংগঠনৰ শৰণীয়া কছাৰীসকলৰ ৰাজনৈতিক ষড়যন্ত্ৰৰ বলি হোৱাৰ অভিযোগ শৰণীয়া কছাৰীসকলৰ সমস্যা সমাধান নহ'লে নিৰ্বাচন বৰ্জন আৰু আন্দোলনৰ হুংকাৰ দিলে চাৰিটাকৈ শৰণীয়া সংগঠনে ছোৱাইন ফ্লুত আক্ৰান্ত হৈছে ৰাজস্থানৰ প্ৰাক্তন মুখ্যমন্ত্ৰী অশোক গেহলট ছোৱাইন ফ্লুৰ লগতে কভিডৰ অৱস্থিতিও ধৰা পৰিছে প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীৰ দেহত ইৰাক আৰু ছিৰিয়াৰ ইৰাণী ঘাটিত আক্ৰমণ কৰিছে আমেৰিকাই ইৰাকে আমেৰিকাৰ এই আক্ৰমণক সাৰ্বভৌমত্বৰ উলংঘন বুলি সমালোচনা কৰিছে আমেৰিকাৰ কোনো লোকক হানি কৰিলে আমিও ইয়াৰ প্ৰতিউত্তৰ দিম বুলি উভতি ধৰিলে বাইডেনে হাফলং চহৰৰ মাজমজিয়াত ভয়ংকৰ অগ্নিকাণ্ডত যাহ গৈছে এটা মোবাইলৰ শ্ব'ৰুম হাফলং জগন্নাথবাৰীৰ বিপৰীতে দিশত আছিল শ্ব'ৰুমটো জুনিক চলুচন নামৰ মোবাইল শ্ব'ৰুমটোৰ কোটি টকাৰ মোবাইল তথা আইফোন জ্বলি চাৰখাৰ ইণ্ডিগ' বিমানত এথলিট সুবৰ্ণা ৰাজেক দুৰ্ব্যৱহাৰৰ অভিযোগ ক্ৰু মেম্বাৰৰ বিৰুদ্ধে দুৰ্ব্যৱহাৰৰ অভিযোগ তুলিছে এথলিট সুবৰ্ণা ৰাজেক শুকুৰবাৰে নতুন দিল্লীৰ পৰা চেন্নাইলৈ বিমানৰ যাত্ৰা কৰিছিল এথলিটগৰাকীয়ে যশস্বী জয়ছৱালৰ দ্বিশতক ইংলেণ্ডৰ বিৰুদ্ধে 209 ৰাণ সংগ্ৰহ কৰিছে ক্ৰিকেটাৰগৰাকীয়ে ইংলেণ্ডৰ বিৰুদ্ধে দ্বিতীয় টেষ্টত এই কৃতিত্ব অৰ্জন কৰিছে আৰু যশস্বীয়ে গাভাস্কাৰৰ পাছত টেষ্ট ক্ৰিকেটত দ্বিশতক অৰ্জন কৰা তৃতীয়গৰাকী কনিষ্ঠ ক্ৰিকেটাৰ যশস্বী জয়ছৱাল তেজপুৰত আটক দুই আমেৰিকাৰ নাগৰিক ধৃত লোক দুজন হৈছে জন মেথিউ বনে আৰু মাইকেল জেমছ ফ্লিনছম দুয়োৱে ই পাছপৰ্টৰ সহায়ত ভাৰতত প্ৰৱেশ কৰিছিল ধৃত আমেৰিকাৰ নাগৰিক দুজনে ধৰ্ম প্ৰচাৰৰ উদ্দেশ্যে তেজপুৰত উপস্থিত হৈছিল বিহাৰৰ মন্ত্ৰীসকলৰ মাজত দপ্তৰ বিতৰণ কৰা হৈছে মুখ্যমন্ত্ৰী নীতিশ কুমাৰে নিজৰ হাতত ৰাখিছে গৃহ বিভাগ বিত্ত স্বাস্থ্য ক্ৰীড়া বিভাগ লাভ কৰিছে উপ মুখ্যমন্ত্ৰী সম্ৰাট চৌধুৰীয়ে উপ মুখ্যমন্ত্ৰী বিজয় সিনহাক দিয়া হৈছে কৃষি বিভাগৰ দায়িত্ব তিনিচুকীয়া জিলা ছাত্ৰ সন্থাৰ দ্বাদশ ডুমডুমা অধিৱেশনৰ শনিবাৰে দ্বিতীয় দিনটোত আচুৰ পতাকা উত্তোলন কৰে তিনিচুকীয়া জিলা ছাত্ৰ সন্থাৰ সভাপতি ৰাজা বালিমৰাই শ্বহীদ তৰ্পণ কৰে সম্পাদক অমৰজ্যোতি গোহাঁয়ে আৰু ইয়াৰ পিছতে অনুষ্ঠিত হৈছে প্ৰতিনিধি সভা ৰাজ্য চৰকাৰৰ কেবিনেটৰ সিদ্ধান্তৰ বিৰোধিতাৰে নলবাৰীত আচুৰ বিক্ষোভ সমদল বিজ্ঞান আৰু অংক বিষয়ত ইংৰাজীত পঢ়োৱাৰ বিৰোধিতা কৰিছে আচুৱে নলবাৰীৰ শ্বহীদ ভৱনৰ পৰা সদৌ অসম ছাত্ৰ সন্থাৰ আহ্বান মৰ্মে আজি নলবাৰী জিলা ছাত্ৰ সন্থাই এই বিক্ষোভ কাৰ্যসূচী ৰূপায়ণ কৰিছে গুৱাহাটী প্ৰেছ ক্লাবত অল আছাম হেল্থ এণ্ড টেকনিকেল ৱেলফেয়াৰ এছ'চিয়েশ্যনৰ কৰ্মচাৰীসকলৰ সংবাদমেল কৰ্মচাৰীসকলৰ বিভিন্ন সমস্যা সমাধানৰ দাবীত সংগঠনটোৱে অনুষ্ঠিত কৰিছে এই সংবাদমেল দেৰগাঁৱৰ ফেটাপথাৰ সমন্বয় ক্ষেত্ৰত শুকুৰবাৰৰ পৰা অনুষ্ঠিত হোৱা শ্ৰীমন্ত শংকৰদেৱ সমাজ অসমৰ 34 সংখ্যক অধিৱেশনৰ দ্বিতীয়টো দিন আজি দ্বিতীয় দিনটোতো অধিৱেশনস্থলী হৰিনামৰ ধ্বনিৰে মুখৰিত হৈ পৰে বন্ধন বেংকৰ পৰা ঋণ লৈ স্বাৱলম্বী হৈছে দুই মহিলা
গুৱাহাটীৰ ফৰজু দাস আৰু ৰাণী শৰ্মাই বন্ধন বেংকৰ পৰা লোন লৈ আৰম্ভ কৰিছিল একোখনকৈ সৰু দোকান এতিয়া এখনৰ পৰা তিনিখন দোকান গঢ়িবলৈ সক্ষম হৈছে ৰাণী শৰ্মাই সৰাইদেউ জিলাৰ সলাপথাৰ শ্যামগাঁৱত পাইলঙৰ আৰম্ভ হৈছে বিগত বৰ্ষৰ 24 আগষ্টত পৰনিৰ্বাণ ঘটা মহাথেৰা ভান্তৰ বিশেষ পদ্ধতিৰে সংৰক্ষিত কৰি ৰখা নশ্বৰ দেহ শনিবাৰে সুসজ্জিত ৰথত তোলাৰ পাছত অহা 5 ফেব্ৰুৱাৰীত ৰাষ্ট্ৰীয় মৰ্যাদাৰে সৎকাৰ কৰা হ'ব বাক্সাত শহীদক চৰম অপমান মাওবাদীৰ আক্ৰমণত নিহত শহীদৰ নামত উৎসৰ্গিত পথত আজিও নপৰিল এচপৰা মাটি অৱশেষত পথটো মেৰামতি কৰাৰ বাবে ওলাই আহিল ৰাইজ ভোট বৰ্জন কৰাৰ সিদ্ধান্ত লৈছে তেওঁলোকে প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়লৈ অসমৰ যুৱকৰ চিঠি ৰেল মন্ত্ৰণালয়ৰ লগতে নেডাৰলেণ্ডছস্থিত ভাৰতীয় দূতাবাসলৈ গ'ল যুৱকজনৰ চিঠি ৰেল যাত্ৰাত নিৰাপত্তা বিচাৰি পত্ৰ শিৱসাগৰৰ নামতি দল বাইলুং গাঁৱৰ যুৱক ঋতুপৰ্ণ শইকীয়াৰ ৰাজধানী এক্সপ্ৰেছত হত্যাৰ বলি হৈছিল যুৱকগৰাকীৰ পিতৃ হিমাচল প্ৰদেশৰ সোলং জিলাত বিধ্বংসী অগ্নিকাণ্ড জ্বলি ছাই হ'ল এটা সুগন্ধি কাৰখানা ঘটনাত মৃত্যু হৈছে এগৰাকী শ্ৰমিকৰ ভয়ংকৰ অগ্নিকাণ্ডত আহত আন কেইবাগৰাকীও শ্ৰমিক NDRF আৰু অগ্নিনিৰ্বাপক বাহিনীৰ দলে আহত শ্ৰমিকসহ মুঠ 41গৰাকী লোকক উদ্ধাৰ কৰিছে আৰক্ষীয়ে ইতিমধ্যে এই ঘটনা সন্দৰ্ভত ঠিকাদাৰগৰাকীক আটক কৰিছে ঘটনাক লৈ এতিয়াও তদন্ত অব্যাহত ৰাখিছে কাৰখানাটোত আছিল প্ৰায় 56গৰাকী শ্ৰমিক অগ্নিকাণ্ডৰ দীৰ্ঘ সময় নিৰুদ্দেশ হৈ আছিল আন কেইবাগৰাকীও শ্ৰমিক অগ্নিকাণ্ডৰ পাছতে মৰণজাপ মহিলা শ্ৰমিকৰ জুয়ে ছানি ধৰাৰ পিছতে হাহাকাৰ লাগিছিল কাৰখানাটোত অঘটনৰ পৰা বাচিবলৈ কাৰখানাটোৰ শিখৰৰ টিনপাতৰ পৰা তললৈ জাঁপ দিলে বহুকেইগৰাকী মহিলা শ্ৰমিকে যুৱতীক পলুৱাই নিয়াক কেন্দ্ৰ কৰি বিহালীত অব্যাহত আছে উত্তেজনা ঘৰলৈ ঘূৰি যাবলৈ অমান্তি হোৱা যুৱতীগৰাকীক লৈ এই পৰিস্থিতিত শুকুৰবাৰে একাংশ লোকে থানাতে আক্ৰমণ কৰিছিল যুৱতীগৰাকীৰ প্ৰেমিকক মৈৰাবাৰীৰ গ্ৰাম্য চিকিৎসালয়ত আজব ঘটনা চিকিৎসালয়খনত পৰ্যাপ্ত পোহৰ নথকাৰ অভিযোগ মোবাইলৰ টৰ্চ লাইটৰ পোহৰত চলে ৰোগীৰ চিকিৎসা বিভাগীয় গাফিলতিৰ ফল ভুগিবলগীয়া হৈছে সাধাৰণ লোকে কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানত এতিয়া পৰ্যটকৰ অন্যতম আকৰ্ষণ হৈ পৰিছে সোণালী বাঘ কিছুদিনৰ পৰা পৰ্যটকৰ সন্মুখত সহজে ধৰা দিছে সোণালী বাঘে এইবাৰ বাগৰি বনাঞ্চলৰ বগৰী জেং এলেকাত সোণালী বাঘ দেখাৰ সৌভাগ্য ঘটিছে পৰ্যটকৰ মেৰাপানীৰ টেলিখাল হিৰিম্বা নগৰ ক্ষেত্ৰত তিনিদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে এবছুৰ কেন্দ্ৰীয় প্ৰতিনিধি অভিৱৰ্তন শনিবাৰে দ্বিতীয় দিনৰ কাৰ্যসূচীত পতাকা উত্তোলন আৰু শ্বহীদ তৰ্পণ কাৰ্যসূচী সম্পন্ন হয় নানা সমস্যাৰে জৰ্জৰিত গহপুৰৰ ছয়দুৱাৰ শিক্ষাখণ্ডৰ অন্তৰ্গত একাংশ প্ৰাথমিক বিদ্যালয় শিক্ষাৰ্থীৰ অনুপাতে নাই শিক্ষক আন্তঃগাঁথনিৰো অভাৱ একাংশ বিদ্যালয়ত গহপুৰৰ পূব কলংপুৰ প্ৰাথমিক বিদ্যালয়ত শিক্ষাৰ্থীৰ অনুপাতে শিক্ষয়িত্ৰী মাথো দুগৰাকীহে অসম চৰকাৰৰ লোকনিৰ্মাণ বিভাগৰ নিযুক্তি পত্ৰ বিতৰণ অনুষ্ঠান 73গৰাকী কনিষ্ঠ অভিযন্তা পদৰ প্ৰাৰ্থীক প্ৰদান কৰা হ'ল নিযুক্তি পত্ৰ PWD কনভেনশ্যন চেণ্টাৰত অনুষ্ঠিত হয় নিযুক্তি পত্ৰ প্ৰদান অনুষ্ঠান মানকাছৰ সমষ্টিৰ খোপাতিয়া পাব্লিক হাইস্কুলৰ খেলপথাৰত AIUDFৰ জনসভাত বিৰোধী কংগ্ৰেছ আৰু বিজেপিক ক্ষুৰধাৰ সমালোচনা কৰিলে সাংসদ বদৰুদ্দিন আজমলে সভাত প্ৰায় 500 লোক সমাৱেত হয় আৰু সেই ঠাইতে তেওঁলোকে নিৰ্বাচনক লৈ কংগ্ৰেছক পুনৰবাৰ তোলাধোনা দিলে বিজেপিকো কটাক্ষ কৰিবলৈ নেৰিলে বদৰুদ্দিন আজমলে গুণোৎসৱ সমাগত 5 ফেব্ৰুৱাৰীৰ পৰা দুদিনীয়াকৈ গোৱালপাৰা জিলাত অনুষ্ঠিত হ'ব গুণোৎসৱ ইতিমধ্যে গুণোৎসৱক লৈ বিদ্যালয়সমূহত ব্যাপক তৎপৰতা দেখিবলৈ পোৱা গৈছে চাফ চিকুণ কৰা হৈছে ৰং দিয়া হৈছে নতুনকৈ বিদ্যালয় গৃহসমূহত 1941 চনতে স্থাপিত এছিয়াৰ দ্বিতীয় বৃহত্তম ৰেচম পামত সম্প্ৰতি গুৰুতৰ সমস্যাই দেখা দিছে চৰকাৰৰ সংশ্লিষ্ট বিভাগৰ অৱহেলাৰ বাবে অস্তিত্বৰ সংকটত পৰিছে গৌৰীসাগৰ চৰকাৰী ৰেচম পামখন বিশ্বশান্তি আৰু ভাতৃত্ববোধৰ বাবে বিশেষ দোৱা সোণাপুৰত বিশাল উবাজ ও দোৱা মেহফিল সম্পন্ন হয় শুকুৰবাৰে সোণাপুৰত ডিমৰীয়া অৰ্থাৎ সোণাপুৰৰ আঞ্চলিক জমিয়ত উলমাৰ উদ্যোগত কামৰূপ মহানগৰ জমিয়ত উলমা আৰু স্থানীয় ৰাইজৰ সহযোগত এই অনুষ্ঠান আয়োজন কৰা হয় দেশৰ শান্তি সম্প্ৰীতি আনিবৰ বাবে দোৱা কৰে তেওঁলোকে 25 লাখ ভক্তৰে 9 ফেব্ৰুৱাৰীৰ পৰা দ্বিতীয় বৈকুণ্ঠপুৰত পৰিণত হ'ব ৰঙিয়াৰ হাতীখোলা পথাৰ 700 বিঘা ভূমিক সামৰি শংকৰদেৱ সংঘৰ 93 সংখ্যক অধিৱেশনৰ প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈছে 308টা চৌকাৰে সাজু হৈছে ৰান্ধনীশাল থাকিব 110টা শিবিৰ একেলগে আহাৰ গ্ৰহণ কৰিব পাৰিব 10,000 ভক্তই যুদ্ধকালীন প্ৰস্তুতি দেখিবলৈ পোৱা গৈছে পুৰুষ মহিলা আই মাতৃসকলোৰে
মহানগরীর ফরেস্ট গেট স্থিত ইন্ডিয়া কার্বন সহদত অনুষ্ঠিত করা হয় পরিবেশ সজাগতা অনুষ্ঠান অসম প্রদূষণ নিয়ন্ত্রণ বোর্ড দিনজোড়া কার্যসূচী তেওঁলোকৰ উদ্যোগত এই পরিবেশ সজাগতা অনুষ্ঠান আয়োজিত হয় অনুষ্ঠানত কেবাখনো শিক্ষানুষ্ঠানৰ শিক্ষার্থী অংশগ্রহণ করে অভিভাবক সকলো তাত থাকে আপ্লুত হয় পথ সুরক্ষা অভিযান CNN News 18ৰ এয়া বিশেষ অনুষ্ঠান অনুষ্ঠানত কেবাগৰাকী ব্যক্তিয়ে অংশগ্রহণ করে অনুষ্ঠানত বিগবি অমিতাভ বচ্চনৰ লগতে অংশগ্রহণ করে কেন্দ্রীয় পথ পরিবহন মন্ত্রী নীতিন গাডকাৰীয়ে সাংসদ দিলীপ শইকীয়াৰ বিৰুদ্ধে সৰব হৈছে কোচ ৰাজবংশী সন্মিলনী তামোলপুৰত পাঁচখন জিলাৰ কোচ ৰাজবংশী সন্মিলনীৰ সংবাদদান সাংসদ দিলীপ শইকীয়াই কোচ ৰাজবংশী জনগোষ্ঠীক কৰা অপমানৰ পুতক তুলিবলৈ সাজু হৈছে কোচ ৰাজবংশী সন্মিলনী ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত উজলিল অসম সন্তান ঋতুপৰ্ণ ৰয় কেন্দ্ৰীয় চৰকাৰে অনুষ্ঠিত কৰা বীৰ গাথা প্ৰতিযোগিতাত বিজয়ী খিতাপ লাভ কৰিছে মহানগৰীৰ ঋতুপৰ্ণ ৰয় ৰক্ষা মন্ত্ৰালয়ৰ উদ্যোগত অনুষ্ঠিত হৈছিল ৰাষ্ট্ৰীয় পৰ্যায়ৰ এই প্ৰতিযোগিতা প্রধানমন্ত্রীর আগমনের পূর্বে রাজ্যিক বিজেপির সংবাদমেল বিজেপি সরকারের উন্নয়নের খতিয়ান দাঙি ধরলে বিজেপিয়ে কংগ্রেসের দিনত যেদরে উন্নয়ন হয়েছিল তার দুগুণ বিজেপি সরকারের বাজেটত ধার্য করা হয়েছে বলে মন্তব্য করলে পবিত্র মার্ঘেরিটায় বিপিএফর পুনের শাসনলে অহার বাবে সর্বধর্ম প্রার্থনা কোকরাঝারের জানাগাঁও খেলপথারত বিপিএফ দলে এক সর্বধর্ম প্রার্থনা সভার আয়োজন করে সর্বধর্ম প্রার্থনা সভার পাছতে অনুষ্ঠিত হয় নির্বাচনী জনসভা গুৱাহাটী প্রেস ক্লাবত আনিজ উজ জামানক বিশেষ সম্বর্ধনা উড়িষ্যার সম্বলপুরত বিশ্ববিদ্যালয়ে প্রদান করেছে গঙ্গাধর মেহের রাষ্ট্রীয় কাব্য বঁটা 2024 আর লগতে জন্মদিন উপলক্ষে সম্বর্ধনা আর অভিনন্দন জানানো হয়েছে তেওঁলোকক অনুষ্ঠানত আনিজ উজ জামান কবি আর কবিতা শীর্ষক গ্রন্থখন উন্মোচন করা চৰাইদেউ জিলাৰ ককিলাচুক গাঁৱত ধূলা দেউঠাই বংশাৱলী সমাৰোহ শনিবাৰৰ পৰা দুদিনীয়া কাৰ্যসূচীৰে এই সমাৰোহখনে অনুষ্ঠিত হৈছে এবাৰ দ্বিতীয়বাৰৰ বাবে আয়োজন কৰা হৈছে বংশাৱলী সমাৰোহ হেলিকপ্টাৰ যোগে নলবাৰীত উপস্থিত হয় মন্ত্রী জয়ন্ত মল্ল বৰুৱা আৰু পীযুষ হাজৰিকা প্ৰধানমন্ত্ৰী মোদীৰ সভাৰ পূৰ্বে নলবাৰীত তেখেতে বৈঠকত অংশগ্ৰহণ লয় নলবাৰী আৰক্ষী অধীক্ষকৰ কাৰ্যালয় খেলপথাৰত হেলিকপ্টাৰৰ জৰিয়তে উপস্থিত হৈ বৈঠকত অংশ ললে দুই মন্ত্ৰী ত্ৰিপুৰাৰ ধৰ্মপুৰত জব্দ হৈছে গাঞ্জা ভৰ্তি বাহন বি এছ এফৰ বাহনৰ দৰে ৰং কৰি আৰক্ষীৰ চকুত ধূলি দিছিল সৰবৰাহকাৰীয়ে খেদি খেদি আৰক্ষীয়ে জব্দ কৰিছে গাঞ্জা ভৰ্তি বাহন গাড়ীৰ পৰা চালকক ধৰি লৈ আহিছে কোকৰাঝাৰৰ ডিপ্লাই বিলত একেদিনাই উদ্ধাৰ হৈছে দুটা মৃতদেহ মৃত প্ৰদীপ বসুমতাৰী আৰু বাদশাহ শেখ কোনো দুৰ্বৃত্তই দুয়োকে চোকা অস্ত্ৰৰে আক্ৰমণ কৰি পেলাই থৈ যোৱাৰ সন্দেহ ধেমাজিৰ চমৰাজানতো ভয়ংকৰ পথ দুৰ্ঘটনা এল্ট' আৰু ট্ৰেইলাৰৰ মাজত মুখামুখি সংঘৰ্ষ দুৰ্ঘটনাত স্থিততে নিহত অসম আৰক্ষীৰ জোৱান নিহত জোৱানজন এল্ট'খনৰ আৰোহী কুলধৰ নেওগ বিহাৰৰ মগধ মণ্ডলত নক্সালবাদক প্ৰশ্ৰয় দিয়াৰ ঘটনাত দুজন অভিযুক্তৰ বিৰুদ্ধে অভিযোগনামা দাখিল কৰে তদন্তকাৰী সংস্থা এন আই এ পাটনাস্থিত এন আই এৰ বিশেষ আদালতত দাখিল কৰা হয় অভিযোগনামা য'ত বিহাৰৰ ৰোহিত ৰায় আৰু প্ৰমোদ যাদৱৰ নাম উল্লেখ আৰু ভাৰত জোৰো ন্যায় যাত্ৰাৰ মাজতে ঝাৰখণ্ডৰ মন্দিৰত ৰাহুল গান্ধীৰ পূজা অৰ্চনা দেওঘৰৰ বাবা বৈদ্যনাথ ধাম মন্দিৰত কংগ্ৰেছ সাংসদ ৰাহুল গান্ধীয়ে পূজা অৰ্চনা আগবঢ়াই আশীষ গ্ৰহণ কৰে আৰু ইয়াৰে সৈতে সামৰিছোঁ এতিয়াৰ দ্ৰুত সংবাদ নমস্কাৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল